আজি খুব ৰাতিপুৱাই ৰাস্তা ফালে আহিলোঁ, মানে 5 বজাই নাই তেতিয়াই ওলাই আহিলোঁ। জোনদাই আৰু অংকুৱে শেৱালি ফুল বুটলি আছে, মানে অংকুৱে চাই আছে জোনদাই বুটলি আছে, কাৰণ শেৱালি ফুল বতৰত খাব লাগে বুলি কয় যে, সেইকাৰণে শেৱালি ফুল এজোপাই আছে ৰাস্তাত, এই তাতে বুটলিবলৈ আহিছে। আমি অংকুময়ে তাত থিয় হৈ নাথাকি ৰাস্তাৰ মেইন হাই ৰোড ফালে গ'লোঁ। হাই ৰোড ফালে মানে সেই আজিত গাড়ী ৰাতিপুৱা বহুত কমতি থাকে যে, সেইকাৰণে আমি সকলোৱে খোজকাঢ়িব আহোঁ। মই অকল ল'ৰাটোৰ লগতে অহা নাই, আমাৰ ইয়াত বহুতো মহিলা সেই ছাইডৰ ফালে খোজকাঢ়িবলৈ যায়। তাৰ আগতে আপোনালোকক আমাৰ ঘৰৰ পৰা ওলোৱা পুলটো দেখাই আছোঁ। পুলটো যথেষ্ট হৈ গ'ল, ছাইডে ছাইডে মাটি দিলে হ'ব, তথাপিও ৰাস্তা এনেকৈ পাৰ হৈ যাব লাগে বুলি ভয় লাগে অলপমান, সেইকাৰণে অংকুক প্ৰথমতে পাৰ হ'ব দিলোঁ, মই লাহেকৈ পাৰ হৈছোঁ। আৰু এই দোকানখন দেখিছে নাই, দোকানখনত মানে কোনোবাই চুৰ কৰিছিলে নেকি, তাৰ মানে চেখৰ পেকেটবিলাক ছাইডত পৰি আছিলে, সেয়ে মই বাইদেউক কৈ দিলোঁ চেখৰ পেকেটবিলাক পৰি আছে বুলি, সেইকাৰণে বাইদেউ চাবলৈ আহিছিলে। আমি জোনদা, মই, অংকু আৰু আমাৰ পিছে পিছে বৰ্তাকহঁতে খোজকাঢ়ি আহিছে। খোজকাঢ়ি অহা দেখি আমি সোনকালে আগফালে গ'লোঁ। আৰু ৰাস্তাৰ ৰাতিপুৱা পৰিৱেশটো চা, ৰাস্তাটো ইমানে খালী খালী, ইমানে ভাল লাগে খোজকাঢ়ি। আমি কেতিয়াবা কেতিয়াবা আহোঁ, সদায় নাহোঁ, কাৰণ সময় নাপাওঁ এনেকৈ সদায় আহিবলৈ। ৰাস্তাটো চাওক, এখনো গাড়ী নাই, কিমান ধুনীয়া পৰিৱেশ, আৰু দেখিবলৈ ৰাস্তাটো এনে ভাল লাগিছে। আৰু এতিয়া চাওক, ঘোঁৰা আহিছে, মানে আমাৰ ইয়াত আঘোণ মাহৰ কাতি মাহৰ দিনত খুব ঘোঁৰা আহে, কাৰণ ঘোঁৰাবোৰ দৌৰি এনে ছাইডত ধান আছে যে, সেইবোৰ খাবলৈ আহে। লগতে আমি ঢেকীয়া অলপমান ছিগিলোঁ, আমাক কলঠোকচা বাগৰিবলৈ হ'লে ঠেকা দিম বুলি তাকে চাই আছিলোঁ। আৰু গাঁৱতে এখন সকাম আছে, সেই সকামখন খাবলৈ যাম বুলি সকলোৱে একেলগে যাম বুলি বাইদেউহঁতৰ লগত কথা পাতিলোঁ। সেয়া ৰাস্তাটো দেখিছে নাই কিমান দীঘল। গাঁৱৰে এজন বৰমাৰ বহুত দিন হৈছে ঢুকালে, একমাহৰ পিছত এইখন সকাম পাতিছে। আমি যিবোৰ শাক পাচলি আনিছোঁ, ভাৰ ধৰা বুলি কয়, এখেতসকলে বহি আছে ভাৰ ধৰিবৰ কাৰণে, আৰু আমি লাহে লাহে আগুৱাই যাওঁ যেন সেয়া আমাক বহিবলৈ দিলে। আমি বহি এনেকৈ চাহপানী দিলে, প্ৰথমতে চাহপানী খাই যায়, আমি এনেকৈ কোনে কোনে আহিছে কি কৰিছে সকলোবোৰ চাই মেলি আমাক ভাত খাবলৈ মাতিলে, মানে নাম কীৰ্তন দিছে যে, নাম কীৰ্তনো অলপমান শুনি ল'লোঁ। আৰু আপোনালোকক দেখাই আছোঁ আগলৈ নাম কীৰ্তন, আৰু আমাৰ ভকতে কেনেকৈ ধেমালি কৰি আছে চাওক। আমি ভাত খাই আছোঁ, আমাক ভিডিঅ' কৰি কৰোণা কৰোণা বুলি কৈছে, আৰু কেনেকৈ জোকাইছে, মানে মোক যে লাজেই লাগিছে, আমুক চেৰে নহয় মোৰ লগত থকা কেইজনীকো জোকাইছে। আৰু আমাৰ বাইদেউ, মই সকলোৱে ভাত খাই এনেকৈ ওলাই আহিলোঁ। ওলাই অহাৰ পিছত নাম পাতি দেখিছে মোক কেনেকৈ ঘামিছোঁ। আমি নাম পাতি অলপমান চাম আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিম কেনেকৈ নাগাৰা বজাইছে, কেনেকৈ নাম গাইছে আৰু কেনেকৈ বাঁহী বজাইছে। আপোনালোকে কমেণ্ট কৰি জনাবলৈ নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আপোনালোকে চাই থাকিবচোন নামযোৰা কেনেকৈ গাইছে। Yeah.
আপোনালোকৰ নামপাৰ্টিৰ যোৰা ভাল লাগিলে। নামপাৰ্টিৰ যোৰা আহিছিল বৰফুকনৰ পৰা আৰু ইমানে ধুনীয়া গাইছিলে, শুনিয়ে বহুত ভাল লাগে। তাকে মই আইতাজনক সুধি আহি আছিলোঁ এই কেনেকৈ লাগিলে, বহুত ভাল লাগিলে বুলি কৈছে। আৰু আমি কেমেৰা কৰি আহি থকা দেখি আইতাজনে আমাক গালি দিছে, অকল মোবাইল কেমেৰা এইবোৰে বুলি, এনেকৈ জোকাই খুব ভাল লাগে বুঢ়ী মানুহ বুলি। গাঁৱৰে এখন সকাম আছিলে, খাই বৈ চিধা ঘৰলৈ গুচি আহিলোঁ। ইমান মানুহৰ মাজত বহি থাকিলে বহুত আমনি পা, সেইকাৰণে চানা কাটা ল'লোঁ আৰু ঘৰলৈ গুচি আহিলোঁ। এতিয়া কি কয়, ঘৰত আহিনো এনেকৈ বহি থাকিব পাম না, ঘৰত আছে বহুত কাম বন আৰু এইয়া লগৰকেইজনী চাহ। ভিডিঅ'টো কেনেকুৱা জনাবলৈ নাপাহৰিব আৰু ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কমেণ্ট কৰি দিব। আৰু নেক্সট ভিডিঅ' আপোনালোকক লগ পাইছোঁ আজিৰ কাৰণে, বাই বাই।